ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ক্লাছ 10ৰ জেনেৰেল মেথছৰ আমি চেপ্টাৰটো কৰি আছিলোঁ পিষ্টকালি আৰু আয়তন সাৰফেস এৰিয়া এণ্ড ভলিউম এক্সাৰসাইজ 13.1 অলৰেডি আমি আগতে কোনটো কোৱেশ্চন নম্বৰ 5 লৈকে কৰা হ'ল আজি এটো কোনত আমি আৰম্ভ কৰিম কোৱেশ্চন নম্বৰ 6 ৰ পৰা কোৱেশ্চন নম্বৰ 60 বুলি কৈছে যে এটা ঔষধ কেপচুলৰ আকৃতি এটা বেলনৰ দুইটা মূৰত দুটা অৰ্ধগোলক লগাই থোৱা হদি আছে আমাৰ এটা কেপচুল দিয়া আছে কেপচুলটোৰ দৈৰ্ঘ্য দিয়া আছে তোমালোকক কিমান 14 mm আৰু ব্যাস কিমান 5 mm এইটো ইয়াৰ 5 mm দিয়া দুফালে দুটা আমাৰ অৰ্ধগোলক আছে বুলি কৈছে অৰ্ধ এইটো যদি 5 হয় তেতিয়ালে ব্যাসটো ব্যাসাৰ্ধ কিমান হ'ব আধা কৰিলে 5/2 5/2 গতিকে প্ৰথমতে আমি কি কৰিব লাগিব বেলনটোৰ কালিটো উলিয়াব লাগিব তাৰপা আমাৰ অৰ্ধগ এইটাৰ অৰ্ধগোলক কিটাৰ আমাৰ কালিটো উলিয়াই দুইটা আমি প্লাস কৰিলে আমাৰ আনসাৰটো হৈ যাব প্ৰথমতে দিয়া আছে যে কেপচুলটোৰ ব্যাস তোমালোকক কিমান দিয়া আছে 5 mm 5 mm আমাৰ এইটো দিয়া আছে গতিকে কেপচুলটোৰ ব্যাসাৰ্ধ কিমান ব্যাসাৰ্ধ r 5/2 mm আকৌ সম্পূৰ্ণ কেপচুলটোৰ দৈৰ্ঘ্য দিয়া আছে লিখিম যে সম্পূৰ্ণ আমাৰ কি সম্পূৰ্ণ কেপচুলটোৰ দৈৰ্ঘ্য দিয়া আছে আমাৰ 14 mm সম্পূৰ্ণ কেপচুলটোৰ দৈৰ্ঘ্য দিয়া আছে আমাৰ 14 mm তেতিয়াহ'লে বেলন আকৃতিৰ অংশৰ দৈৰ্ঘ্য আমাৰ যেটো সম্পূৰ্ণ কেপচুলটো দিয়া আছে তেতিয়াহ'লে আমাৰ বেলন আকৃতি এই পাৰ্টটো আৰু এই পাৰ্টটো দৈৰ্ঘ্যটো উলিয়াব লাগে এই পাৰ্টটো উলিয়াবলৈ হ'লে টোটেলটো আমি এফালৰ পাৰ্টটো ৰেডিয়াছটা মাইনাস কৰিম ব্যাসাৰ্ধটা গতিকে আমি কি কৰিম যে বেলন আকৃতিৰ অংশৰ দৈৰ্ঘ্য বেলন আকৃতি অংশৰ দৈৰ্ঘ্য কিমান হ'ব দৈৰ্ঘ্য 14 আছিল 14 মাইনাস এইফালৰ পাৰ্টটো আছিল আমাৰ 5/2 আৰু এইফালৰ পাৰ্টটো আমাৰ কিমান 5/2 গতিকে মাইনাস কৰিব লাগিব 14 মাইনাস 5/2 দুটা প্লাস কৰি কিমান হ'ব আমাৰ 5 14 minus 5 9 mm তাহলে বেলন আকৃতিৰ অংশৰ দৈৰ্ঘ্যটো আমি কেন পালো এটো আমি বেলন আকৃতিৰ দৈৰ্ঘ্য অংকটো কি লিখিব পাৰো তো h বুলি লিখিলো এটা পালো তেতিয়ালে আমাৰ কেপচুলটোৰ পৃষ্ঠকালি উলিয়াই গোটেই কেপচুলটোৰ পৃষ্ঠকালি উলিয়াবলৈ গৈছে গতিকে আমি লিখিম যে কেপচুলটোৰ পৃষ্ঠকালি কেপচুলটোৰ পৃষ্ঠকালিটো কি হ'ব কেপচুলটোৰ বেলনৰ পৃষ্ঠকালি এই বেলনটোৰ পৃষ্ঠকালি উলিয়াব লাগিব আমি কাৰ্ভ সাৰফেস এৰিয়া বেলনৰ পৃষ্ঠকালি প্লাস CSM লিখিব পৰা তোমালোকে যেটো অৰ্ধগোলক কেটা আছে আমাৰ দুটা আছে গতিকে 2 into অৰ্ধগোলকৰ পৃষ্ঠকালি বেলনৰ পৃষ্ঠকালি আমি ফৰ্মুলাটো জানোৱে twice pi r is plus 2 into অৰ্ধগোলকৰ কিমান আছে আমাৰ 2 pi r square গতিকে কমন কি আহিব আমাৰ ইয়াত যেহেতু r ৰ ভ্যালুটো আমাৰ দুটাতে একেই গতিকে r ৰ ভ্যালুটো একেই হোৱাৰ কাৰণে আমি কমন লৈ লব twice pi r এটা কমন ললো ইয়াত থাকিলে s plus 2 এটা কমন ললে আমাৰ কিমান থাকিলে twice r থকাৰ লগে লগে আমাৰ কি আহিলে 2 into pi value 22/7 r ৰ ভ্যালুটো আছিল আমাৰ কিমান 5/2 h ৰ ভ্যালুটো আছে কিমান h ৰ ভ্যালুটো আছে আমাৰ 9 2 into আমাৰ 5/2 to cancelling গ'ল গতিকে এটো মাল্টিপ্লাই কৰিলে কিমান হ'ব 110/7 into
5 plus 5 9 plus 5 14 2 থাকিলে মাল্টিপ্লাই কৰিলে কিমান হ'ব আমাৰ 2 to 0 মিটাৰ স্কোয়াৰ 2 to 0 আমি পালোঁ এইটোৱে পালোঁ বেছি টান নহয় অংকটো খালি এই চিষ্টেমটো পদ্ধতিকেইটা মনত ৰাখিব লাগিব যে কি বস্তুটো উলিয়াবলৈ কৈছে তোমালোকৰ আৰু এইকেইটা মনত ৰাখিলে হ'ল ইয়াৰ পিছত নেক্সট পিছৰটো মই কুৱেশ্যন নম্বৰ 7টো আৰম্ভ কৰিম কুৱেশ্যন নম্বৰ তোমালোকৰ 7টো কি কৈছে মই প্ৰশ্ন লিখা নাই তোমালোকে কিতাপত চাই ল'বা কৈছে যে এটা তম্বু আকৃতি এটা বেলনৰ ওপৰত তম্বু আকৃতি এটা বেলন আছে বেলনৰ ওপৰত এইটোত আমাৰ বেলন তম্বু আকৃতি বেলনৰ ওপৰৰ এটা অংশ মধ্যৰেখাৰে আবৃত আৰু বেলনৰ অংশ উচ্চতা আৰু ব্যাস কিমান দিয়া আছে আমাৰ 2.1 দিয়া আছে উচ্চতাটো 2.1 ইয়াৰ এইটো কিমান দিয়া আছে আমাৰ 4 ইয়াৰ যিটো হেৰিটো দিয়া আছে তোমাৰ এইটো দিয়া আছে 4 হলে ইয়াৰ ব্যাসাৰ্ধ কিমান হ'ব তোমালোকৰ 2 আৰু ওপৰৰ অংকৰ হেলনীয়া উচ্চতা ইয়াৰ যিটো শংকু আকৃতি তাৰ হেলনীয়া উচ্চতাটো কিমান দিয়া আছে তোমালোকৰ 2.8 এফালে 2.8 হ'ব তেনে তম্বুটো সজাওঁতে ডাঠ কাপোৰৰ কালিৰে ইয়াত কাপোৰ কিমান লাগিব আমি এইটো উলিয়াব লাগিব আৰু প্ৰতি বৰ্গমিটাৰ কাপোৰৰ মূল্য কিমান টকা 500 টকা কৈছে আৰু তম্বুটো কাপোৰ খৰচ নিৰ্ণয় কৰে তম্বুটো ভূমি ডাঠ কাপোৰে আবৃত নহয় ডাঠ কাপোৰে আমাৰ কি নহয় আবৃত নহয় এটা কথা কৈছে গতিকে আমাৰ এইটো উলিয়াব লাগে প্ৰথমতে আমাৰ কি দিয়া আছে যে বেলনৰ উচ্চতা যিটো বেলন দিয়া আছে বেলনৰ উচ্চতাটো দিয়া আছে কিমান দিয়া আছে তোমালোকৰ বেলনটোৰ উচ্চতা 2.1 তেনে আমি লিখিম যে এইটো কি বেলনৰ উচ্চতা 2.1 মিটাৰ 2.1 দিয়া আছে আমাৰ বেলনৰ উচ্চতাটো বেলনৰ আকৌ ব্যাসটো দিয়া আছে ব্যাস কিমান দিয়া আছে তোমালোকৰ 4 আকৌ বেলনৰ এইটো কিমান দিয়া আছে 4 mm দিয়া হলে ইয়াৰ ব্যাসাৰ্ধ কিমান হ'ব ব্যাসাৰ্ধ এটা আধা হৈ যাব গতিকে 4/2 মিটাৰ হলে কিমান হ'ব 2 মিটাৰ হ'ব আৰু কৈছে বেলনৰ যিটো ব্যাস এইটো আকৌ শংকুটো ইয়াৰ ওপৰতে আছে গতিকে বেলনৰ ব্যাসটোৱে আমাৰ শংকুটোৰ কি হ'ব ব্যাসটো হ'ব গতিকে আমাৰ শংকুৰ বেলনৰ ব্যাসাৰ্ধটো আমি আৰু লিখিলোঁ শংকুৰ ব্যাসাৰ্ধ এইটো আৰ ইজুকেলটো আমাৰ কিমান হ'ব একেটাই হোৱাৰ কাৰণে আমাৰ তাৰো এইটো কিমান ওলালে 2 ওলালে গতিকে শংকুৰ ব্যাসাৰ্ধটো আমি কিমান পালোঁ 2 তাহলে শংকুটো হেলনীয়া উচ্চতা দিয়া আছে হেলনীয়া উচ্চতাটো আমি কি লিখো L গতিকে আমি কি লিখিম এইটো শংকুটোৰ হেলনীয়া উচ্চতা এইটো আকৌ আমি L লিখো L টো কিমান দিয়া আছে তোমালোকৰ 2.8 মিটাৰ তাহলে আমাৰ গোটেই তম্বুটো উলিয়াব লাগে তম্বুটোৰ বক্ৰপৃষ্ঠকালি তম্বুটোৰ তোমালোকৰ বক্ৰপৃষ্ঠকালিটো উলিয়াব লাগিব তম্বু বক্ৰপৃষ্ঠকালি বেলনৰ বক্ৰপৃষ্ঠ প্ৰথমতে বেলনটোৰ বক্ৰপৃষ্ঠকালি উলিয়াব লাগিব বেলনৰ বক্ৰপৃষ্ঠকালি প্লাস শংকুটোৰ বক্ৰপৃষ্ঠকালি শংকুৰ বক্ৰপৃষ্ঠকালি বেলনৰ বক্ৰপৃষ্ঠকালি আমি জানোৱে টুৱাইছ পাই আৰ ইজ প্লাস শংকুৰ বক্ৰপৃষ্ঠকালি পাই आर एल जेहेतु आरो मानটো দুইটাতে একে গৰে আমি কমন লৈ লম পাই সুবিধা হ'ব আমাৰ টুৱাইছ ইজ প্লাস এল আমি এই পার্ট বাই পার্ট কৰিব পার্ট বাই পার্ট কৰিলে তোমালোকৰ অংকটো বেছি দীঘল হৈ যাব টাইমটো বেছি লাগিব যদি কমন লৈ লোৱা এটো চাই ল'ব লাগিব কিন্তু আৰ ভ্যালুটো ইকুৱেল ইয়াত যেটো ইকুৱেল গতিকে আমি কমন ল'ব পাৰিম গতিকে পাই মানটো আমি বহাই দিয়া কিমান 22/7 আৰ মানটো আমি বহাই লৈ কিমান 2
এইচৰ মানটো কিমান দিয়া আছে যেহেতু বেলনৰ উচ্চতা ইনটু এইচ দিলে কিমান হ'ব আমাৰ 2.1 এলৰ মানটো দিয়া আছে আমাৰ এলৰ মানটো কিমান 2.8 গতিকে আমি এইটো মাল্টিপ্লাই কৰি কিমান ললে আমাৰ 44/7 এইটো কিমান ললে আমাৰ 4.2 প্লাস 2.8 44/7 এই দুটা প্লাস কৰিলে আমাৰ কিমান হ'ব 7 7 কেনসেলিং গুচি গ'ল অলৰেডি 44 এটো কি ওলালে আমাৰ 44 মিটাৰ স্কয়াৰ 44 মিটাৰ স্কয়াৰ ওলোৱাৰ লগে লগে ইয়াত কৈছে যে দাৰ কাপোৰৰ কালি কিমান হ'ব 44 মিটাৰ বকৰ পৃষ্ঠ কালি পুৰা এটো গতিকে আমাৰ কাপোৰখনৰ এটাকে লিখিম যে কি আমি কাপোৰখনৰ কালি কালি কিমান 44 মিটাৰ স্কয়াৰ আমাৰ এটো দিয়া আছে 44 মিটাৰ স্কয়াৰ নেক্সট আমাৰ কি দিয়া আছে যে উলিয়াবলৈ কৈছে আকৌ কৈছে যে আমাৰ টম্বুটোৰ কাপোৰ কিমান খৰচ কৰে তাৰ উলিয়াব লাগিব কাপোৰৰ মূল্যটো দিয়া আছে খৰচ কিমান হ'ব যে কৈছে যে 1 বৰ্গ মিটাৰ কাপোৰৰ মূল্য কিমান টকা দিয়া আছে আমাৰ 500 টকা এটাকে লিখিব লাগিব আমি 1 মিটাৰ স্কয়াৰ ডাঠ কাপোৰৰ ডাঠ আপোনালোকৰ পপুলেশ্যনটো দিয়া আছে কাপোৰৰ মূল্য কিমান টকা দিয়া আছে তোমালোকৰ 500 টকা তেলে কাপোৰ কিমান লাগিছিল তোমালোকৰ 44 মিটাৰ স্কয়াৰ এটাকে 44 মিটাৰ স্কয়াৰ ডাঠ কাপোৰৰ মূল্য 500 ইনটু 44 টকা গতিকে মাল্টিপ্লাই কৰিলে আমাৰ কিমান হ'ব 520 22,000 টকা এটো লাষ্টত উলিয়াই দিব লাগিব অংকটো বৰ বেছি টান নহয় খালি তোমালোকৰ ডায়াগ্ৰামটো আঁকি পাৰ্ট বাই পাৰ্ট বুজিবলৈ চেষ্টা কৰিবা কেতিয়াবা কিছুমানে কি কৰে তোমালোকৰ বেলনৰ বক্ৰপৃষ্ঠকালিটো পাৰ্টকে উলিয়াই ললে শংকুৰ বক্ৰপৃষ্ঠকালিটো উলিয়াই ললা তাৰপা দুইটা যোগ কৰি একেলগতে টম্বুটো বক্ৰপৃষ্ঠকালি দুইটা প্লাস কৰিলা এটো তিটা টাইম বেছি লাগিব এই পাৰ্টটো বেলেগকে কৰিব লাগিব পাই ভ্যালু ইয়াটো বহাব লাগিব আকৌ পাই ভ্যালু ইয়াটো বহাব লাগিব আৰু ভ্যালু বহাব লাগিব অংকটো কিমান দীঘল হৈ যাব গতি ইয়াত যেটো কৈ দিলনে টাইমটো কম লাগিছে ঠাইটো কম লাগিছে টাইমো কম লাগিব নম্বৰটো একেটাই পাবা গতিকে সাবা অংকটো কৰোতে এইখিনি অংক কনসেপ্টটো লবলৈ চাবা যে কেনেকৈ কৰিলে আমাৰ বস্তুটো উজু হয় ইয়াৰ পিছৰ কিতা খণ্ডত তোমালোকক মই কোৱেশ্চন নম্বৰ 8 ৰ পৰা আৰম্ভ কৰিম